এইফালে এইফালে ডালপাই ইমান সাধাৰণ ঠাই নহয় গৈ পোৱাৰ লগে লগে তোমাৰ চকুৰ একেবাৰে চমক কৰি উঠিব তাতে অচিনাকি ঘাই লাখ লাখ ঘাই শিৱ মন্দিৰৰ মাজৰ পৰা তুমি কৃষ্ণ গোসাঁই ৰাজপ্ৰসাদটো উলিয়াব নোৱাৰিবা নহয় আৰু উলিয়াব পাৰিলেও ভৈৰবিলাকে ভিতৰলৈ সোমাবলৈ দিলেহে পাৰিবা আৰু কোন যাব ইমান দূৰ খোজ কাঢ়ি চিনিকেপাক গাড়ীকেপাক তিনি টকা কৈছে ফাঁকিনি হাৰিব নোৱাৰিবা ফাঁকিনি হাৰিব নোৱাৰিবা মই সকলো গম পাইছো সেই তোমাৰ দেখোন পত্ৰখনেও ওলাই গৈছে মইতো ভাবাইছো ঘূৰাই দিব পিছে তোমাৰ পত্ৰ ইমান অতিক্ৰম কৰি যোৱাটো মোৰ বেলেগৰ কাণ ভ্ৰমণত পাওঁহে ঘূৰা একমাত্ৰ হৰিণামে মোৰ সহায় নহ'লে সাগৰৰ টুকুৰা মালিক বাচি উলিয়াবলৈ মোৰ কি হ'ব কি আছে তাৰ মানে তুমি মোৰ লগত যাব খুলিছা তুমি নিশ্চয় বহুদৰে দিনকে খাই আধাটো তোমাক যদি সেই বুঢ়া কৰি থাকে তেতিয়া তোমাৰ তুমি ৰুক্মিণী পত্ৰ মহাপ্ৰভা কি যাব লাগিব লাইনটো ৰৈ ল'ব নে তুমি যেদিন হৰিভক্তি হৈছিল পাহৰি গলা নেকি ভালকৈ চোৱাচোন ভালকৈ চোৱা
সেইটো মই তোমাক চিনি পাত পলম কৰিম একো নকৰিব তেতিয়াও আমি পলম নকৰোঁ ব'লা এতিয়া আমি তুমি আৰু মই লগ লাগি নিশ্চয় গুৰু প্ৰভু ওচৰলৈ যাত লাগে ব'লা হৰিব নাই আহা হৰিব আহা অলপ নকৰিবা হৰিব আহা অকমান আগলৈ যাওঁ হা তুমি মোক চালনা দিলা মই এবাৰ চালনা তোমাৰ এটা কথা কৰিছিলে সেই যে কোনদিন তুমি পাৰত বৰ্তমান বিখ্যাত ঘৰত তুমি এফাকি ভজন গাইছিলা আৰু সেই তেতিয়া এখন ক্ৰীড়া ব্যক্তি ক্ৰীড়াকৰ ৰস্তাৰ ফালে পৰিচিত আৰু সেই সময়তে তুমি এটা হৰিনাম গাইছিলা আছে সেই হৰিনাম গাই আৰু আমি দুই লগ লাগি ওচৰলৈ যাত্ৰা কৰিম মই কিন্তু গাম তুমি কিন্তু মোৰ লগত গাব লাগিব নিশ্চয় তুমি গাব লাগিব কোৱা কৰিব কোৱা তুমি মই হৰিনাম আছে দেই মই হৈছোঁ কাউৰী আৰু তুমি হৈছা কুলি এৰি দিলোঁ अरे बुला ये हमारी नाम निशानी ये कालो का बापुरी ये नाम निशानी ये कालो का बापुरी